বেঙ্গলী মেম এজনী পালে পোৱাৰ লগে লগে সি তাৰ শ্ৰেণী আৰম্ভ হৈ গ'ল মোক কৈছে বহি থাকা বহি থাকা মোক খেদি খেদি পঠাইছে আপোনালোকে বিলিভ কৰিব বিশ্বাস নকৰিব মই আহি বহি আছোঁ সি চাইডত সো হেল্লো নমস্কাৰ সকলোকে ৱেলকাম বেক টু আৱাৰ নিউ ব্লগ আজি ব্লগটো পুৰা হেলমেট চেলমেট লগাই মই ৰাস্তাৰ পৰা আৰম্ভ কৰিছোঁ মানে এইখিনিতে ৰখিলোঁ এতিয়া ৰখাৰ কাৰণে ভাবিলোঁ এইখিনিতে মই ষ্টাৰ্ট কৰি দিওঁ এখেত গৈছে এতিয়া বোলে কি হ'ল মই ভাবিলোঁ পিছফালে পৰা মাত দি আছে নেকি চ' এতিয়া মানে হাতত কেচেছ নাই কেচ অকণমান উলিয়াই লওঁ এটা চাইডে যাব লগা আছে ইম্পৰ্টেণ্ট কাম আছে দুটামান চ' আপোনালোকে ভিডিঅ'টো চাই থাকক আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিব আৰু এইখিনিতে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব দি আছে চববিলাক কৰি দিয়ক আৰু আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে আমি বহুত ভালে কুশলে আছোঁ কি হ'ল এইটো চেচে কি মোক মাতিলে নহয় কিয়বা মাতিছে মোক দূৰৰ পৰা চিঞৰি চিঞৰি অ ইমান কিউট গাইজ এই ডগি বেবিটো চাবৰ কাৰণে মাত দি আছে মানুহ বেলেগৰ ইহঁতৰে হ'ব চাগে এইটো তলফালৰ পৰা ওলাই আহিছে বেল পিন্ধোৱা আছে দেখা নাই হলেও ইমান টিকলা বেবিটো ৰাখিছে বাট গমে নাপায় তাৰ মুখত এনেকে বেলটো ফচি যায় এনেকে আমাৰ পুচুটো ইচ্ছা কৰি কামোৰে ইমান চান্স না একো ডিষ্টাৰ্বে কৰা নাই ভালহে পাইছে আমাৰ ঘৰলৈ যাবি আমাৰ ঘৰত পুচু আছে পুচুৱে বেয়া কাটে লাগিব এই পুচুৱে ভালে নাপাব এতিয়া পুচু আমাৰ পুচুৱে যে সৰু ডগ হওক মানুহৰ বাচ্চা হওক একদম বেয়া পায় মানে সি দেখিব নোৱাৰে দুশ্মনী আছে আমি লাষ্ট ভিডিঅ'টো দিয়াৰ পিছত আপোনালোকক কৈছিলোঁ নহয় যে লাইভ আহিম বুলি লাইভ আহিব নোৱাৰিলোঁ কাৰণ আমাৰ এটা প্ৰব্লেম হৈ গ'ল সেইকাৰণে নাহিলোঁ মানে চ' ভাবিছোঁ এই দুদিনৰ ভিতৰতে আহিম বাৰু লাইভ কোনদিনা আহোঁ আপোনালোকক এডভান্সকৈ মই কমিউনিটি পষ্টত জনাই দিম আজি চাগে নহ'ব কালি মানে আমাৰ ডিমৰ অভাৰব্ৰিজখন একদম কমপ্লিট হৈ গ'ল আৰু দেই আজি বহুতমান আছে আমি বহুত নম্বৰত আহিছো ন আজি একদম পুৰা ফুল কমপ্লিট দেখা পাইছোঁ আৰু একদম পুৰা আকাশৰ লগত কানেক্ট হৈ গৈছে আৰু একদম উঠি গ'লে ডাইৰেক্ট স্বৰ্গ ৰাস্তাটো কমডাল হৈছে নেকি ইমান বহল কেনেকে হৈ যায় কচোন কমডাল ৰাস্তাৰ নিচিনা লাগিছে এইটো চাইডেহে উঠি যাব মন গৈছে মোৰ যাব নোৱাৰিম নেকি আচ্ছা আমি আহিছোঁ ঘৰলৈ মানে ফুলগুৰিলৈ আহিছোঁ আৰু ইয়াতে চাওকচোন কলঙৰ অৱস্থা দেখিছে এইটো ৰাস্তা আৰু কলং পালেহি এয়া পালেহি ইয়াত আমাৰ ইয়াত যে ইমান মানে পিটিককৈ কলংটো বাঢ়ি যায় নহয় লাষ্ট টাইমো বহুত বেয়াকৈ বানপানী হৈছিলে এইবাৰো ছেইম ছিটুৱেশ্যনে দেখিছোঁচোন বাপৰে চেচে অঁ মানুহবিলাকে ৰখি ৰখি পানীকে চাই আছে গাইজ আহি পালেও আমি হেৰিলে ৰহালৈ আহি পালোঁ মানে ৰহাত কাম এটা আছে ইয়াত এছ বি আই ব্ৰাঞ্চতে তো সেইকাৰণে ৰহালৈ আহিব লগা হ'ল পটকে ফুলগুৰিটো আছিল মানে গ'লোঁ কিন্তু তাতো কাম নহ'ল তো সেইকাৰণে এতিয়া ৰহালৈ আহিছোঁ ইয়াত ব্ৰাঞ্চটো ক'ত আছে নো তাই এটা ব্ৰাঞ্চেই চিনি নাপায় গম পাইছে তাই ৰহা মেইন ব্ৰাঞ্চলৈ অহাই নাই মানে সেইটোৱে কাৰোবাক সুধিব লাগিব তেন্তে ইয়াতে কামখিনি কৰি লওঁ তাৰপিছত ইয়াৰ পৰা পিককৈ ওলাম আৰু চাই গৈ নাপাওঁ বাৰু গম পাইছে পইচা লাগিব নেকি নিদিওঁ দিয়ক মাত্ৰ গাইজ এছ বি আইৰ পৰা বেক চাইড দি ওলাই আহিছোঁ কাৰণ শ্বাটাৰ ডাউন কৰি দিলে আৰু ষ্টেটমেণ্ট উলিয়াই ল'লোঁ মোৰ মানে ইমানেই বেছি ট্ৰানজেকশ্যনছ আছে
লাইক কৰো এটা আমি আহুতে এপ্লিকেশন লিখিবলগা হল ঘপকে যদি ভাবি না পায় চ্যাট জিপিটি যাব কি এপ্লিকেশন লাগে বা কিবা ধৰণৰ হেল্প লাগে লিখি দিব টাইপ কৰিব দরকার নাই দরকার নাই আমি ইমো নিজে লিখিব পাইম তোমার চ্যাট জিপিটির দরকার নাই এখানে মই দেখিলা না মই কথা পাতি মেমো পাই কবিলা উলিয়ালো বেঙ্গলি মেম এজনে পালে বোয়ার লগে লগে হিতা শ্রেণী আৰম্ভ হৈ গল মুখ কৈছে বহি থাকা বহি থাকা মুখ খেদি খেদি পঠাইছে আপোনাক বিলিভ কৰিব বিশ্বাস না কৰিব মই বহি আছো হি সাইডত तुम गुसी जा तुम गुसी जाओ मैं कथा पाती मैं जी आँस मैं काउंटार तो ऊख न डिग दी लैसे पूरा डिग दी लैसे जी बेंगल भाषण मारे श्रेणी हाँ जाक इनके मारे आग दात गोटेक हो ইফালে মাছ মারি আছে মানুষ জন রখি পেলায় চাই আছে তোমার কি মাছ লাগে না কেটামান আচ্ছা তুমি মাছ মারি পাইছা সরতে মই বরশি বাইছিল আমার ঘর সম্মুখতে বরশি বাইছিল গম পোৱা কি আছে ঘর সম্মুখত বরশি বাইছিল আচ্ছা আচ্ছা সরু সরু কেঁচু লৈ পেলায় কলঙত আচ্ছা কি উঠে কিবা উঠে না চেং মাছ আছে আমরুলি পড়ুয়া নাকি কিবা যে কয় রঙা পড়ুয়াটোর রঙা পড়ুয়া থাকে সেটো ভাজিও খায় আমার না খায় বাৰু আমি না খাওঁ বাৰু বহুতে খায় বাৰু বহুতে খায় বহুতে ভালো পায় খাই পেলাই আমি যোনখিনি জেগাত যে ৰখি আছো ৰাইজ ইমান ধুনীয়া জেগাত ৰখি আছো নহয় মানে মই ক'লো যে জেগাখিনিতে অকণমান টাইম ৰখি দিওঁ কাৰণ ইমান ধুনীয়া জেগা যিহেতু অকণমান টাইম ৰখোঁ ৰখি পেলাই তাৰপিছত যাম মানে সি সুধি আছে মাছ পাইছেনে দাদা মাছ পাইছেনে দাদা মাছ খেদা খেদিব কাৰণ মাছ মাৰিলে বহুত চাইলেণ্ট হয় মাছ মাৰে সি চিঞৰি আছে দাদা দাদা দেখিছে পিছফালখন যে কিমান ধুনীয়া লাগিছে চাওক ইমান মজা ন ইছ কিমান যে ধুনীয়া জেগা এটাত আহি ৰখিছোঁ এইটো একদম আমাৰ ঘৰৰ ওচৰতে চ' আমি আগত এফালে আহোঁ মানে তো সেইকাৰণে ভাবিলোঁ যে আহোঁ এইফালে আগা পিছা ওপৰৰে নিচে চবতে মাছে মাৰি আছে চলো চাৰিও মাৰি আছে মাছ দেখিছে সেইফালে ইয়াতো মাছ মাৰি আছে সেইফালেও মাছ মাৰি আছে চব মাছ পানী হৈছে ন এতিয়া ধুনীয়া ইছ জেগাটো কি মজা লাগিছে সুন্দৰ জেগা কি মজা এইটোক চাওক এইটোকো বৰশী এটা দি পেলাই ইয়াতে বহাই থৈ দিওঁ নেকি ইও মাছ মাৰি যাওক দুটামান তারপর রাস্তাত বহাই দিম মাছ চাছ কেটামান বেছি পেলাই পইচা কেটামান লৈ ঘরলে যামগে গাঁৱৰ সৌন্দর্য উপভোগ কৰিছা কেনেকুৱা লাগিছে আমার গাঁৱৰ সৌন্দর্য কেনেকুৱা লাগিছে এটো তোমাৰ গাঁও নহয় দিয়া এটো কি মোৰ গাঁও নহয় এটো তোমালোকৰ গাঁও নহয় এটো বেলেগ গাঁও এটো ওচৰতে এটো আমাৰ গাঁও কি সব তোমাৰ হৈছে গল নেকি মোৰ ঘৰৰ পৰা প্ৰায় 50 কিলোমিটাৰ 60 কিলোমিটাৰ ওচৰ আচৰিলে কেখিনি মুৰে গাঁও এটো মুৰে গাঁও দেনদাৰ তোমাৰ গুটে নগাঁওখনে তোমাৰ লিখা মই এইটো হিচাপত কোৱা নাই যে মোৰে মই কৈছো মোৰ বুলি মই ভাবো আপোন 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 ভাইব তুমি কি বুজি পাবা তুমিতো 50-60 কিলোমিটাৰলৈকে ভাবা মানে গোটেই পৃথিৱীখনকে ভাবো তেন্তে হল বোলে মোৰ নহয়তো সেইটো চলে ইমান ফালতু এটা ডাইলগ মাৰি পেলাই পলাবলৈ বিচাৰিছে ক'ত পলাই যায় ইয়াৰ পৰা জুপিয়াই দিয়া ইয়াতে পৰিবা থপুককে সেইটো জুপিয়াই পেলাই মই পৰা নপৰা সেইটোৰ লগত কথা নাই
মোবাইল টো কেনেবাকে পইলা যে তোমাক ধৰি পেলাই ইয়াৰ পৰা পখলাই পেলাম এইটো গোল মোবাইল গোল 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 যাওক না তাৰপিছত তোমাক মই দেখাই আছো মই কোন হয় দেখিছে এয়া হৈছে আসলিয়াত মই তাৰ ফোন টো দি পেলাই ভিডিও বনাও যে হেকানে কি তাৰ অকাত দেখাই মাঝে মাঝে মোৰ ফোন টো বেয়া মোৰ ফোন টো খেগেলা মোৰ ফোন টো ফেডেলা মোৰ ফোন টো কম দামি কিন্তু কি কৰিম বাইহৰ যেতিয়া উলাই আহো তাৰ ফোন টো দামি যে হেকানে কি তাৰ ফোন টো মোৰ ফোন টো ইয়াৰ হাতত থাকে এনেকা লাগে এন্ড্ৰয়েড ডাল মই উলাও মানুহে থাকে ভাবে মোৰে হেতুৱে মোৰ ফোন তো এন্ড্ৰয়েড কি ফোন নহয় নেকি ঘটিয়া ইনসান সালা निजे बहि बहि गमो पुआ फल आनी खाने ला घंटा पुआ तुम देखिले कब लगे घंटा আমি এতিয়া কোর্টৰ ওচৰত আহি ৰখিলোহি আৰু প্লাম দেখিলো প্লাম লম বুলি ভাবিলো কিনাখন লিচু নিচু লিচু একোপা খালো মিঠা হওক তেওঁ বোলে মোৰ আকৌ গাঁৱলীয়া প্লামটো ভাল লাগে সৰু সৰু যোনটো থাকে যে সেইটো প্লাম বেছি ভাল লাগে খায় সেইটো আজিকালি মই পাবলৈ নাইকিয়াই হৈ গ'ল এই ডাঙৰ ডাঙৰ প্লামটো মোৰ ভাল নাপাওঁ বিলাহী বিলাহী পাওঁ খায় এয়া প্লাম কেনেকুৱা মুখখন ভাজেই বেলেগ হৈ গৈছে প্লাম খায় নিমজলিকে খাই খাব লাগিব বহুত এনেই পৰি থাকিব ঘৰ গম পোৱা এনেই এটা খোৱাই হ'ল গাইজ খাই চালো এটা নললে বেয়া পাব নেকি ভাবি আছে চাওক এখন মোৰ হৈছে কপালখন এটা প্লাম খাই লৈ পেলাই টেঙা প্লাম কিনি লৈ লৈছে মানে লাইক মানা কৰিব নোৱাৰিলে সি মানে কি যে ফালতু কৰিলা ন এইটো এইটো বহুত বাজে কাম কৰিলা তুমি গম পালা ৰখিবই নালাগিছিলে মই ৰখিবই নালাগিছিলে মই কি মতলব আছিলে বাৰু বিশ টকা এনেই খৰচ কৰিলে টেঙা প্লামগাল তুমি খাবানে এটাও মুখত নিদিয়া মই গেৰাণ্টি দি ক'ব পাৰোঁ ইমান মিঠা মিঠা লিচুকেইটা তুমি টেঙা পোৱা তুমি এইগাল প্লাম লৈ ল'লা পুচুও নাখায় পুচুক দিবলৈ মই কাক খোৱাম মই ভাই তুমি খাবা তুমি মই এনেও নাখাওঁ টেঙা প্লামগাল প্লামকেইটা ইমানে টেঙা মোৰ টোপনি চুপনি ফাটি গ'ল হা সেইকাৰণে লৈছোঁ তোমাৰ ঘৰলৈ মেলা চাবও লাগিছিলে এইফালে ভাগৰো লাগিছে কি কম মই আপোনালোকক মানে মোৰ লাইফ কুঠাল হৈ গৈছে আৰু কি কব কি জনাম আপোনালোকক ক'বলৈ একো নাই মোৰ মেলা চাব মন গৈছে বুলি ক'লোঁ যে মেলা চাইড দি লৈ আহিছে স্কুটি দি হা কৈছে চাইড দি যাম আৰু মেলাখন বাছ চাই ৰাস্তা দি কাজিয়া লাগি লাগি মানে ই যেতিয়া বাইক বা স্কুটি চলায় পুৰা চাইকোপেট হৈ যায় ফুল অন চাইকো ফুল অন চাইকো হৈ যায় আৰু গোটেই আধা ৰাস্তাত মানুহবিলাক গালি দি দি আহে মানে মই তাৰ লগত বহিলে মই মুখখন ঢাকি ৰাখি আহিব লাগে মানে ই যাক তাক গালি দি দিয়ে লাইট চাইট পুরা জ্বলি আছে কিন্তু কি করব এটা আপনাদের দাদাই মুক নুকুময় আর কি মজা এটা দৃশ্য এই দৃশ্যর ভিতর মই আজি নুকুমাও দিও গাইস কি কব
दुख बेदना सामरी मैं मेला बाहर पर चाय जाऊंगे अपना मेला सा एन्जॉय करक आम इनके घूरी थकम उपाय ना।